Okay, so hello everyone. Welcome to R247 Northeast. So finally, আজি আমাৰ এই যোনটো সেশনটো হ'বলৈ গৈ আছে এই সেশনটোত মই আপোনালোকক কম যে কেনেকে এই আমাৰ যোনটো আসামৰ টেট হৈ থাকে টেট পৰীক্ষা হয় না তোমালোকে স্পেশাল টেট কোৱা বা নৰ্মাল টেটটো কোৱা তো এই আসাম স্পেশাল টেটৰ যোনটো আমাৰ কাট অফ মাৰ্কটো আছে তোমালোকে এলপিৰ বাবে কোৱা লোৱাৰ প্ৰাইমেৰীৰ বাবে কোৱা বা আপাৰ প্ৰাইমেৰীৰ বাবে কোৱা দুয়োটা বাবে কিন্তু মানে বেলেগ বেলেগ কিন্তু কাট অফটো ওলাই হয় না তো তোমালোকে চোৱা সো প্ৰথমত এইটো আমি ইয়াতে লিখিছো আশা কৰো তোমালোকে এইটো চাই আছা আই হোপ অল অফ ইউ আৰ লুকিং এট দিস সো কি লিখা আছে তোমালোকে এইটো ভালকে পঢ়া ইয়াতে দিয়া আছে টু কোৱালিফাই ফৰ টেট এক্সামিনেশ্যন দি কেণ্ডিডেট মাষ্ট স্ক'ৰ এট লিষ্ট 60%। সো মিনিমাম তোমালোকৰ 60% নম্বৰ তাতে লাগিবই লাগিব আৰু এই 60% নম্বৰ ক'ত লাগিব মাৰ্কস ইন বোথ দি পেপাৰ্স দুয়োখন পেপাৰত তোমালোকৰ 60% লাগিব পেপাৰ 1 কমন টু অল আৰু পেপাৰ 2 যাতে অপচনেল আছে এ বি চি এটো আমাৰ এডভাৰটাইজমেন্ট আছিলে হয় না কি দি আছে ইন দি কেস অফ জেনাৰেল ক্যাটাগরি সো জেনারেল ক্যাটাগরিৰ কাৰণে শতাংশৰ মানে যোনটো উত্তীৰ্ণ হোৱা পাৰ্চেন্টেজটো কিমান এটো হল 60% হয় 60%। সো 60% যদি মই ক'বলৈ যাও তেনেহলে আউট অফ 150 মাৰ্ক মানে 150 মাৰ্কৰ ভিতৰত হয় না সো 150 নম্বৰৰ ভিতৰত তোমালোকৰ কিন্তু 90 মাৰ্কস ইয়াতে আনিব লাগিব তেনেহলে কিন্তু তোমালোকে এই টেট পৰীক্ষাত পাছ হবা নেক্সট যদি ক'বলৈ যাও তোমালোকৰ বেলেগ যোনটো আমাৰ ক্যাটাগৰি আছে যেনেকি এসসি আছে এসটি ওবিসি এমওবিসি ফিজিক্যালি হ্যান্ডিক্যাপ তেওঁলোকৰ বাবে কিমান শতাংশ লাগিব তেওঁলোকৰ বাবে লাগিব 55% 55%। সো যদি মই 55% যদি ক'বলৈ যাও তেনেহলে আউট অফ 150 মাৰ্কস মানে আউট অফ 150 মাৰ্কস মানে 150 মাৰ্কসৰ ভিতৰত তেওঁলোকৰ কিন্তু 82.5 নম্বৰ কিন্তু লাগিবই লাগিব হয় না 82.5 মাৰ্কস কিন্তু তাতে লাগিবই লাগিব তেনেহলে তেওঁলোকে ইয়াতে উত্তীৰ্ণ হ'ব পাৰিব ওকে সো এটোই আছিল আজিৰ সেশনৰ গুৰুত্বপূৰ্ণ এটা কথা সো এলপি আৰু ইউপি কাট অফটো আশা কৰো তোমালোকে এইটো চাই আছা জেনাৰেলৰ কাৰণে কিমান এটো হ'ব 60% আৰু যোনটো আমাৰ এসসি এসটি ওবিসি এমওবিসি পিএইচ আছে তেওঁলোকৰ বাবে 55% মানে হল 82.5 নম্বৰ লাগিব আউট অফ 150 মাৰ্কস সো আশা কৰো আপোনালোকৰ সেশনটো চাই বহুত ভাল লাগিছে কাইন্ডলি আপোনালোকে সেশনটো লাইক কৰা শেয়াৰ কৰা যিমান পাৰা আৰু তোমালোকে কমেন্ট বক্সত জনাই দিয়া বেলেগ তোমালোকে আমাৰ পৰা কি বস্তু বিচাৰি আছা এন্ড ডু সাবস্ক্ৰাইব আৰু 247 নৰ্থ ইষ্ট চেনেল সো যিসকলে এতিয়ালৈকে আমাৰ টেলিগ্ৰাম চেনেলত সোমোৱা নাই ডেসক্ৰিপশন বক্সত গৈ তোমালোকে টেলিগ্ৰাম চেনেলৰ এটা লিংক তাতে দিয়া আছে তাতে ক্লিক কৰিলে নিশ্চয় তোমালোকে আমাৰ টেলিগ্ৰাম চেনেলত সোমাই যাবা আৰু প্ৰতিটো ক্লাছৰ যোনটো পিডিএফটো থাকে হয় না বা গুৰুত্বপূৰ্ণ বিষয় গুৰুত্বপূৰ্ণ যোনটো এডভাৰটাইজমেন্ট নটিফিকেশনটো আছে কিবা নিযুক্তি হ'ব পাৰে বেলেগ খবৰৰ পৰা হ'ব পাৰে সো গোটেইখিনি এটো তোমালোকে এই টেলিগ্ৰাম চেনেলত একেবাৰে সোনকালে ইয়াতে পাই যাবা সো যিসকলে এতিয়ালৈকে R247 এপটো ডাউনলোড কৰা নাই তোমালোকে প্লে ষ্টৰত গৈ পেলাই এই এপটো ডাউনলোড কৰিলা তোমালোকে এই এপটো ডাউনলোড কৰিলেও কিন্তু প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল কাৰেণ্ট এফেয়াৰ্স জব এলাৰ্টস ডেইলি কুইজেছ সাবজেক্ট ওয়াইজ কুইজেছ মেগাজিনছ পাৱাৰ কেপচুল নোটছ এণ্ড আৰ্টিকেল আৰু কিছুমান ফ্ৰী ভিডিঅ' সো ডেফিনেটলি এইবোৰ বস্তু তোমালোকে তাতে পাই যাবা আৰু এইবোৰ বস্তু তোমালোকে নিশ্চয় যিকোনো কম্পিটিটিভ পৰীক্ষা যিকোনো চৰকাৰী চাকৰিৰ প্ৰস্তুতি ল'বলৈ বহুত সহায় কৰিব সো আশা কৰো তোমালোকৰ সেশনটো চাই ভাল লাগিছে কাইন্ডলি তোমালোকে সেশনটো লাইক কৰা যিমান পাৰে এইটো শেয়াৰ কৰি দিয়া বেলেগ তোমালোকে আমাৰ কমেন্ট বক্সত দিয়া তোমালোকে আমাৰ পৰা কি বস্তু বিচাৰি আছা এণ্ড দোজ হু আৰ ৱাচিং নিউ তোমালোকৰ যদি এই সেশনটো চাই এই চেনেলটো বহুত ভাল লাগি থাকে কাইন্ডলি তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিয়া সো সি অল অফ ইউ ইন দি নেক্সট ক্লাছ সো টিল দেন টাটা বাই বাই টেক কেয়াৰ সো অল দি বেষ্ট ফ্ৰম R247 নৰ্থ ইষ্ট এতিয়া প্ৰটোগ্ৰাম ঘৰতে থাকিব চৰকাৰী চাকৰি ধন্যবাদ